বিশ্বকাপ ফুটবলৰ ৰোমাঞ্চকৰ ফাইনেলত পৰাজিত ফ্ৰান্স, মেছিৰ বিশ্বজয়, 3-3 গ'লত অমীমাংসিত ৰুদ্ধশ্বাস মেচৰ, টাইব্ৰেকাৰত 4-2 আৰ্জেণ্টিনাৰ বিজয়। বিশ্বকাপ ফুটবলৰ ফাইনেল খেলৰ খবৰ লৈ মই বুলবুল জামানৰ। কাতাৰৰ লুচাইল ষ্টেডিয়ামত অনুষ্ঠিত বিশ্বকাপৰ আটাইতকৈ ৰোমাঞ্চকৰ মেচত টাইব্ৰেকাৰত মেছিৰ আৰ্জেণ্টিনাৰ হাতত পৰাজিত হ'ল বিগত চেম্পিয়ন ফ্ৰান্স। একেৰাহে দুখন বিশ্বকাপত খিতাপ দখল কৰি ব্ৰাজিলৰ অভিলেখ স্পৰ্শৰ সুযোগ মষিমূৰ কৰ হ'ল কিনিয়ান এম্বাপেৰ দলৰ। এইবাৰ বিশ্বকাপত স্বপ্নময় ছন্দত থকা মেছিয়েই পেনাল্টিৰ জৰিয়তে অগ্ৰগতি প্ৰদান কৰে আৰ্জেণ্টিনাক। খিতাপৰ যুঁজত ফ্ৰান্সক সামগ্ৰিকভাৱে 7-5 গ'লত পৰাজিত কৰি আৰ্জেণ্টিনাই অৰ্জন কৰিলে কাটাৰৰ বিশ্বকাপ। মেচখনৰ 23 মিনিটত মেছিয়ে পেনাল্টিৰ জৰিয়তে দলক অগ্ৰগতি প্ৰদান কৰে। পেনাল্টিৰ সিদ্ধান্ত বিতৰ্কিত হ'লেও মেছিয়ে সুযোগৰ সদ্ব্যৱহাৰ কৰি বিশ্বকাপৰ ইতিহাসত আৰ্জেণ্টিনাৰ হৈ সৰ্বাধিক 14টা গ'ল দিয়াৰ কৃতিত্বও অৰ্জন কৰে। তেওঁ 14টা গ'ল দিয়াৰ বিপৰীতে 8টা গ'ল দিয়াত সতীৰ্থক সহায় কৰিছে। মেচখনত মেছিয়ে 3টা গ'ল দি চলিত বিশ্বকাপত মুঠ 8টা গ'ল দিবলৈ সক্ষম হয়। মেচখনৰ প্ৰথমাৰ্ধত আৰ্জেণ্টিনাই 2-0 গ'লত অগ্ৰগতি লাভ কৰিছিল। এটা সময়ত আৰ্জেণ্টিনাই বিশ্বকাপ সহজে জয় কৰিব বুলি ধাৰণা কৰা হৈছিল, কিন্তু অন্তিম মুহূৰ্তত উজলি উঠা এম্বাপেই 80 আৰু 81 মিনিটত 2টাকৈ গ'ল দি মেচখনত সমতা স্থাপন কৰে। নিৰ্ধাৰিত সময়ত 2-2 গ'লত মেচখন অমীমাংসিতভাৱে সমাপ্ত হোৱাত ৰেফাৰীয়ে অতিৰিক্ত সময়ৰ ব্যৱস্থা কৰে। অতিৰিক্ত সময়ত মেচখনৰ 108 মিনিটত মেছিয়ে 1টা গ'ল দি ব্যৱধান 3-2 বৃদ্ধি কৰে, যদিও এম্বাপেই 119 মিনিটত নিজৰ 3টা গ'লেৰে পুনৰ সমতা স্থাপন কৰে। ফলত মেচৰ ফলাফল নিৰ্ধাৰণৰ বাবে টাইব্ৰেকাৰৰ সহায় ল'বলগীয়া হয়। টাইব্ৰেকাৰত আৰ্জেণ্টিনাই 4টা গ'ল দিয়াৰ বিপৰীতে ফ্ৰান্সে মাত্ৰ 2টা গ'ল স্ক'ৰ কৰাত মেছিৰ দলটোৱে বিশ্বকাপ দখল কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে প্ৰথম ফুটবলাৰ হিচাপে গ্ৰুপ পৰ্ব, প্ৰি কোৱাৰ্টাৰ, কোৱাৰ্টাৰ, ছেমিফাইনেল আৰু ফাইনেলত গ'ল দিয়ে মেছিয়ে। এই মেচখনৰো কেন্দ্ৰবিন্দু আছিল মেছি। বল পালেই তেওঁ যিকোনো প্ৰকাৰে সুযোগ সৃষ্টিৰ চেষ্টা চলাইছিল, সামান্যতম ফাঁক পালেই পাছ দিয়াৰ চেষ্টা কৰিছিল। কেৰিয়াৰৰ অন্তিমখন মেচত অভাৱনীয় প্ৰদৰ্শনেৰে ৰাজকীয় বিদায় ল'লে ফুটবলৰ ৰাজকুমাৰ মেছিয়ে। অন্তিম বিশ্বকাপত 8টা গ'লেৰে আন এক বিৰল কৃতিত্ব গঢ়িলে আৰ্জেণ্টাইন তাৰকাগৰাকীয়ে। খেলখন মেছি আৰু এম্বাপেৰ মাজতেই তীব্ৰ যুঁজ হ'ব বুলি পূৰ্বতেই ধাৰণা কৰা হৈছিল। এই দুয়োগৰাকী ফুটবলাৰৰ জাৰ্চি নম্বৰ হ'ল 10। ইয়াৰে আৰ্জেণ্টিনাৰ 10 নম্বৰৰ জাৰ্চি পৰিহিত খেলুৱৈ মেছিয়ে জিনিলে বিশ্বকাপ, আৰু ফ্ৰান্সৰ 10 নম্বৰৰ জাৰ্চি পৰিহিত খেলুৱৈ এম্বাপেয়ে কৰিলে হেট্ৰিক। এম্বাপেক প্ৰথম অৱস্থাত যথেষ্ট ডিষ্টাৰ্ব দেখা গৈছিল, যদিও শেষ মুহূৰ্তত দুৰ্দান্ত প্ৰদৰ্শনেৰে তেওঁ 4টা গ'ল দি মেচখনৰ অন্যতম নায়কত পৰিণত হয়। আৰ্জেণ্টিনাৰ হাতত খেলখন প্ৰায় কাঢ়ি নিয়া এম্বাপে যোৱাবাৰ বিশ্বকাপৰ ফাইনেলত 1টা গ'ল কৰিছিল, দেশখনে বিশ্বকাপ জিকিছিল। কিন্তু এইবাৰ বিশ্বকাপ ফাইনেলত হেট্ৰিক কৰাৰ পিছতো হাৰিল তেওঁৰ দল ফ্ৰান্স। 1966 চনত ইংলেণ্ডৰ জিঅ' হাৰ্ষ্টৰ পিছত ফাইনেলত হেট্ৰিকৰ কৃতিত্ব অৰ্জন কৰে এম্বাপে। একেদৰে এইবাৰ বিশ্বকাপত 4টা গ'লেৰে এম্বাপে লাভ কৰে গ'ল্ডেন বুট। উল্লেখ্য যে 7টাকৈ বেলণ্ডিয়ৰ অলিম্পিকত স্বৰ্ণ পদক, বাৰ্চিলোনাৰ হৈ স্বৰ্ণ পদক জয়, কোপা আমেৰিকাৰ ক্লাব বিশ্বকাপত শ্ৰেষ্ঠ হোৱাৰ ট্ৰফিকে ধৰি বিশ্ব ফুটবলৰ সকলো সফলতা আজৰি অনা আৰ্জেণ্টাইন তাৰকাগৰাকীৰ বাবে ইমান দিনে কেৱল আধৰুৱা হৈ আছিল বিশ্বকাপ। 2006 চনত প্ৰথমবাৰ বিশ্বকাপ খেলিছিল মেছিয়ে। সেইবাৰ ছাৰ্বিয়া আৰু মণ্টেনেগ্ৰোৰ বিৰুদ্ধে পৰিৱৰ্তক খেলুৱৈৰূপে নামিছিল তেওঁ। প্ৰথমখন মেচত গ'লো কৰিছিল, কিন্তু সেইবাৰ বিশ্বকাপৰ পৰিৱৰ্তে খেলুৱৈৰূপেই অভিযান সামৰিবলগীয়া হৈছিল। কোৱাৰ্টাৰ ফাইনেলত জাৰ্মানীৰ হাতত পৰাজিত হৈ বিদায় ল'বলগীয়া হৈছিল আৰ্জেণ্টিনাই। অৱশ্যে 2010 চনৰ বিশ্বকাপৰ পূৰ্বে নিজকে প্ৰতিষ্ঠা কৰি পেলাইছিল মেছিয়ে। সেইবাৰ আৰ্জেণ্টিনাৰ দায়িত্বত আছিল ডিয়েগো মাৰাডোনা। মেছিয়ে আছিল দলৰ মুখ্য ফুটবলাৰ, কিন্তু কোৱাৰ্টাৰ ফাইনেলত জাৰ্মানীৰ বিৰুদ্ধে স্বপ্নভংগ ঘটিছিল আৰ্জেণ্টিনাৰ। 2014ৰ বিশ্বকাপত মেছিয়ে 4টা গ'ল দিলেও ফাইনেলত স্বপ্নভংগ ঘটিছিল তেওঁৰ দলৰ। 2018 চনতো ব্যৰ্থ হৈছিল মেছি। কোনোমতে গ্ৰুপ পৰ্যায় অতিক্ৰম কৰিলেও প্ৰি কোৱাৰ্টাৰ ফাইনেলত ফ্ৰান্সৰ হাতত পৰাজিত হৈছিল দলটো। বিগত বিশ্বকাপৰ কোৱাৰ্টাৰ ফাইনেলত পৰাজয়ৰ মধুৰ প্ৰতিশোধ ল'লে মেছিৰ দলে। দেশৰ হৈ ট্ৰফি জয় কৰিব নোৱাৰাৰ যন্ত্ৰণাই খেদি ফুৰিছিল মেছি। 3বাৰ কোপা আমেৰিকাৰ ফাইনেলত প্ৰৱেশ কৰিও খিতাপ জয়ত ব্যৰ্থ হৈছিল মেছি। যোৱা বছৰ কোপা আমেৰিকা জয় কৰি তেওঁ প্ৰথমটো সপোন পূৰ্ণ কৰাৰ লগে লগেই সুদীৰ্ঘ 28 বছৰীয়া অপেক্ষাৰ অৱসান ঘটাই দেশক খিতাপ উপহাৰ দিয়ে।
1986 চনত মাৰাডোনাই আৰ্জেণ্টিনাক বিশ্বকাপ উপহাৰ দিলেও মহান খেলুৱৈগৰাকীয়ে দেশখনক কোপা আমেৰিকাত চেম্পিয়ন কৰাব পৰা নাছিল। কিন্তু সেই অসাধ্য সাধন কৰিব পাৰিছিল মাৰাডোনাৰ যোগ্য উত্তৰসূৰী মেছিয়ে। 2008 চনত নাইজেৰিয়াক পৰাস্ত কৰি অলিম্পিকতো স্বৰ্ণজয় কৰিছিল মেছিৰ দলে। এইবাৰ 36 বছৰ পাছত মেছিয়ে প্ৰায় এককভাৱে আৰ্জেণ্টিনাক উপহাৰ দিলে বিশ্বকাপ। বিগত 16 বছৰ ধৰি ফুটবল বিশ্বত শাসন চলাইছে মেছি আৰু পৰ্তুগীজ তাৰকা ক্ৰিষ্টিয়ানো ৰোনাল্ডোৱে। প্ৰায় সকলো ট্ৰফি জয় কৰিছে এই দুই মহাতাৰকাই। এইবাৰ বিশ্বকাপত কোৱাৰ্টাৰ ফাইনেলৰ গণ্ডি অতিক্ৰম কৰিব নোৱাৰিলে ৰোনাল্ডোৱে। মেছিয়ে কিন্তু ইপ্সিত লক্ষ্যত উপনীত হ'ল আৰু দখল কৰিলে গ্ৰেটেষ্ট শ্ব' অন দ্য আৰ্থৰ সদৃশ ট্ৰফি।